小叔啦。哇小叔啦。哎怕了哪一个ও দেউচুৰা আইচানা নাইনো কত মল্লিয়ে এই দাউনা চলিটোৰ লগত আজি কি হব ইমান লেজি হৈ জন্ম লৈছি ও দেউচুৰা দেউচুৰা চুপ সেই দিটাৰ পৰা আজি মাতি আছো মাত দিব পৰা নাই পিছফালে আহি বহি আছা ঘৰতে সোমাই আছিলো গম পোৱা নাছিলে নেকি তই ইনকে যে গলফালি মৰি আছা গম পালি আৰু মাতি থাকো নেকি যা যা গাখীৰখিনি তাৰাতাৰি দি থয়া এতিয়া বহি ৰাখিব নালাগে এ যাম ৰ টুপনিয়ে লাগবা ধৰছে দেখোন অ সোনকালে জাগে দীপাৰ বেলা গাখীৰ দিবা গেলি ফিৰাব থব গম পাবি এই তোমাৰ পইচা পালি মোক এখন চাইকেল কিনি দিবি দিম দে চাইকেল আগতে খতটো ভাল কৰাৰ মাথা আমাৰ তাৰপিছত চাইকেল লোৱা চাচিকা লোৱা জি লোৱা লৈ থাকবি সদায় সদায় আৰু এখন গাঁৱৰ পৰা এখন গাঁৱত গেলি খোজকাঢ়ি গাখীৰ বেচিব যাব পাৰি নেকি এ লেকচাৰ পিছত মাৰবি যা সোনকালে গাখীৰখিনি দি থয়া ঘৰত আৰু বহুত কাম আছে দে হ'ব দে যাওঁ দে বয় চলিটোৰ লগত হে প্ৰভু অলপ মূৰ দাঙি চাবা আৰু অ বোলে চৰি কত যোৱা এই লংকেঠেৰ বিহু খাবা মাতছি ৰবা তাতে যাই আহো বিহু খাবা যাবা তুমি পাগলা হৈছ নেকি ইতান বিহু খাবা যাবা টাইম আছে আছেতো তাই বিহুৰ পিছদিনা মামাথেত গেছিলো সেইকাৰণে গাঁৱত ঘূৰাই অনাই পিছে তুমি কত যাও মই কত যাওঁ সেইটো ডাঙৰ কথা নহয় তুমি যে একলাই একলাই বিহু খাব যাবা সেইটোহে ডাঙৰ কথা ইটো কেনেকে ডাঙৰ কথা মই কিবা চুৰ কৰিব যাবলচো নেকি অ লংকা চলি তোৰ স্বভাৱ ইমান ভাল নহয় তোমাক কিমান বাৰ কব লাগে হা তে তোমাৰ লগত কথা পতাই ভুল লংকাৰ স্বভাৱ বেয়া নহয় আগতে তোমাৰ স্বভাৱটোহে ভাল কৰি ল বেলেগৰ বদনাম পিছত গাবা চাওঁ ৰাস্তাই দিয়া ভিক্ষাৰী চেলা য'তে যাবা ইছ ত'তে যা ঐ মই দুখীয়া হবা পাৰো মোৰ ঘৰ ভাঙা ফুটা হবা পাৰে কিন্তু মই নিজে কৰি নিজে খাই আছো আজিকালি কাৰো অপকাৰ কৰা নাই আৰু তই মোৰ স্বভাৱ বেয়া বুলি কৈছা আৰু তোক মই দেখাই দিম মই ভিক্ষাৰী নাকি বাপা ঐ ইমান গৰম কিনকেনো যাওঁ ইমান দূৰত গেলি ভাগাৰ ধৰবা ধৰছি সিডাল গছৰ তলতে অলপ জিৰে লোৱা ভাল হ'ব উফ চৰে তৰে আহি হাগিয়ে দে নেকি এ বাদ দি হাগলিও হাগলাক লাহে লাহে জিৰে যাই থাকিম ফুলেশ্বৰীক মই দেখাই দিম মই কিমান ডাঙৰ মানুহ হবা পাৰো মই গাখীৰ বেচি বেচিয়ে পাকাৰ ঘৰ বনাম মই বহুত ডাঙৰ মানুহ হৈ যাম মই দেখাই দিম ফুলেশ্বৰীক তই মোৰ চচমা যোন কিয় নিচা মই চচমা নহলি ভালকে দেখা নাপাওঁ বুলি তই দেখোন জানা ৰে চচমা যত দিয়া কেনে দেখা কচু ক চচমা যত দি ৰ দিম ৰ দেখছ না পুতাৰে উৎপাত
অলপ উৎপাত করবো দিয়ক, ই আমার একমাত্র চলি। এখিনি উৎপাতকে যদি আপনি সহ্য করবা নরে কেনে ভাইপা হল হে? ও উৎপাত করারা এটা সময় আছে, ই বুড়া হয়েছি এটা। অলপ বেশি হল নাকি আপনার? একো বেশি নাই, এক দুই এক বছরতে বিয়াখান পাতি দিম। থাই, তন্দক মই কিবা কবা আইছো আৰু তন দেতে কিবা কথা মাতিছা? কি কবা আইছা এতাই? ৰহ, ওৰা কবিতা কাক কাপছা লৈবা দেচোন। কবিতা নাই, ময়ে বনাই আন দেও ৰবো। ঐ, কি কথা কবা লাগা আছে কও? ঐ, কি মুখ মেলি চাই আছা? চশমা যদি দি আৰু তোৰ কি কবা লাগা আছে কও? চশমা নাপা, আগে তোৰ মোক এটা বস্তু দিম বুলি কবা লাগবো। ঐ, তই যি খুচ্ছা তাকে দিছো, আৰু যি লাগে মায়েক কয় লৈ যাকে যা, আৰু মোৰ চশমা যত দি। মায়ক নুখুজো মই, কালিও মই মায়ৰ পৰা পইচা লৈ গেছো। অ, সেইটোহে কথা, তোক তাৰ মানে পইচা লাগে। কিমান লাগব আকৌ? গোৱা যাম গোৱা, ভংলা হাতে বোলে গোৱাত যাব। দে যাবি দে, তই মংগল গ্ৰহত যাবা খুজিলা যাবা পাৰবি, ন' টেনচন। দে পইচা কিমান লাগব আকৌ? আজি গধূলা দিবি মোক, তিনি দিবি তিনি। কি তিনিয়ে? তিনি মানে বুঝি নাপা, 3 লাখ। হা, 3 লাখ? যা যাকে যা। ইয়াহু, তই মোৰ হোচা কৰি আছিলি যৌতায়ে। বাদ চুপ থাক, তোক মই আশ্ৰৰ পৰা চাই ৰবা দিছো, তোক মই ইমান পইচা দিবা নৰো। জানছিলোৱে মই, মোৰ প্ৰতি তোৰ অলপো মৰম নাই। ঐ, থাপা গাই নালগাম, মই একদিনৰ ভিতৰত কিংকে ইমান পইচা দেৱে? একমাহ মান ৰখব লাগব। নৰো নৰো মই ৰখবা। কি লাগে তাক নেদাই কিয়া? ঐতা, দৌতাক দেখছা না, মই গুৱাত যাবা 3 লাখ টকা খুজছো, তাকো বুলি দিবা নৰে। মই কিন্তু হোষ্টেলেৰে গুচি যাম। যাকে যা, তোৰ নিচিনা নালায়ক এটা গেলি আকৌ নহয়। চুপ থাক, তইহে নালায়ক, মানুহক ইমান টকা পইচাৰ প্ৰয়োজন নাইতো। মানৱ জীৱনত জীয়াই থকাকেইদিন ঘূৰা ফুৰা কৰিয়ে ৰাখিব লাগে। তই 1.5 লাখ দিবি আৰু মই 1.5 লাখ দিম দে। দে হ'ব দে, দিম দে। তোক মই এ যি পইচা খুজছো, তোক মই আৰু পইচা নুখুজো। দেখছা, তোর দে আমাক কিনকে ডাঙর দীঘল করছিলি, আর ইটা চলি ঘুরার নামত 3 লাখ টাকা খুঁজবা পারাইছি, এ পরিবর্তন। দে দে, ইটা খং করে থাকবা নালগে, আছে কারণে খুঁজছি। ওর কবিতা কত গেছি ন? তাই দুহন আন্ধারে পরে ঘরত গেছি, মাকর বলে কিবা বেমার হয়েছি। ও, তাইর ব্যবস্থা করি আছো র মই, তাইর কাম করে তালা মারা উৎপাতটো বেশি বাড়ি গেছি। এ তোৰ গতে বিবেক বোলা বস্তু নহয় গেছি, মাক তোৰ বেমাৰ, জীয়া কথা খবৰ নলাকে ৰাখব না। মোৰ টকা মাখা এনে নাই, এই ঘৰ সম্পত্তি মই কিমান কষ্টকে লৈছো তই নিজে দেখা পাইছা। তোক মই গাখীৰ বেছি বেছি 2 বেলা দুখাজ খুৱাইছিলো, তোৰ মনত নাই? এ হব হব, ইটা এগিলা কথা কৈ লাভ নাই, হেৰি চা লওক। চান চ, হা লাল চাহ, মোৰ ঘৰত গাখীৰ নাই, মই আগতে কি বেচিছিলো গম পোৱা না তুমি? হা, কি সপোন দেখলো এ, সপোনটো যদি দি থক ঢলা গৈ, ইনকে জিৰে থাকি লাভ নাই, গাখীৰখিনি দি থৈ আহো। হা, হে প্ৰভু, অ মই সপোনত লাচ্ছি মাৰোতে এতিয়া মাৰি গেছি লাচ্ছি, হে প্ৰভু, ইজা তো মাই মোক ডগৰি মাৰব। আমার দরে মানুষ সপন দেখি লাভ নাই, হে প্রভু, মায়া দিয়ে মোক ডগরি মারব। মাইক মই কি বলি কম, ঘরতে যাবা লাগিল।